phải nói hả, Thôi dừng để tôi tôi cha tìm. hi bơ sa cao ấy bác. ইমান গৰম পৰিছে, মই এতিয়া মানে সহ্য কৰিছো, ইয়াত নোৱাৰো নাই, তোক তেনেকেতো কাম কৰিব লাগিব, মানে বহুত সহ্য আহি শক্তি আহিলে আগতে যে মই একেবাৰে মানে গৰম বুলি আমাৰ ছোৱালী সেইটো হ'ল এতিয়া। মই ঠাণ্ডা হ'লো মানে কাপোৰ নিপিন্ধাকে থাকিব পাৰোঁ, মোৰ গৰম কিন্তু নহ'লে মই গা ধুই আহি ফেনৰ তলত এডালা ৰৈহে মই মানে কাপোৰ কানি ভালকে পিন্ধিব পাৰোঁ। গা ধুই আহোঁতে তিতি মই ঘামি বাথৰুম পৰা ওলাই আহোঁতে ফেনখন লগালেহে ভাল লাগে। ক'ৰবালে ওলাবলৈ হ'লে মানে কাপোৰ এটা পিন্ধিব ন, ঘামি তিতি কি অৱস্থা, অশান্তি গম দে ওলোৱাৰ পৰা মানে এক্সপায়াৰ হৈ গ'ল আৰু। তুমি বিচাৰ আহোঁতে আমাৰ সবকে বিচি যাওঁচোন চাগে, অহা যোৱা কৰি দিব লাগিব। ছোৱালীকেইটা কিমান মাতি ল'লা? আমাৰ একঠা কেঁচা মানে দে কথা আৰু, এতিয়া এনেই কেঁচাকে বনাই সোমাই আছে নে পকা কৰিলা? নাই কেঁচাকে বেচেলবিলাক প্লাষ্টাৰ কৰি তলত তল কৰি তেনেকে সোমাই আছো, এতিয়া অকণ বনাম বুলি শিক্ষা কৰিছে। এই কৰোণা হৈছিলেতো গোটেই সোপাই, তেতিয়া মানে হওঁতে লৰালৈকে আৰু গেষ্ট হাউচ মানে আছিলোঁ আমি, তাত থাকিবলৈ দিগদাৰ হ'ল, ঠাণ্ডা হ'ল মানে মানুহ লগাই তেনেকৈ বনাই সোমাই গৈছোঁ। মাটিটো মানে লৈ থৈছিলে, ঘৰা তেতিয়া বনাম বুলি ভবা নাই, থাকিব পাৰিছিলো। এতিয়া যিখন নহয় ল'ৰা ছোৱালী পঢ়োৱা, অকমান ৰেষ্ট লোৱা, একো শান্তি নাই মানে। আৰু মানুহবোৰো সেই তুমি যিমান বুজোৱা নহয় অজন অকলে পইচা ঘটিবহে জানে আৰু। সোমাব লাগে ৰাস্তা কিনাৰত আৰু, আমাৰ ঘৰ এই বেটিয়নী ঘৰ নিচিনা মানে, ইয়াৰ ঘৰ নিচিনাই আৰু, যান্তিয়ে সোমাব লাগে। পিছনী জি মাৰিছে মোৰ গাত মই মোজোকে মোক জোনাই কাটিছো যে মিচিছো যে আকৌ ন, খোজোৱাবলৈ ক'লো আলফুলো ফুলে খোজাব দিবলৈ ক'লো, তাইক খোজা লাগিছিলে আকৌ নহ'ব, তাইক ভালকে কৰিব লাগিব। এইবোৰ কাটিবলৈ হ'লে তেওঁলোকে নিজৰ এক্সপিৰিয়েঞ্চ নিজৰ আইডিয়া লৈ পেলাই, আমি আমাৰ নিৰ্দিষ্ট কেইটামান কাটেই শিকাইছা যে সেইটোকে আকৌ তুমি নিজে নিজে হেৰি কৰি নিজৰ আইডিয়া লগাই মানুহৰ মুঠতে সেইটো নিজৰ দিমাগৰ কথা আছে, নিজে ব্ৰেইনটো তুমি সেইটো কথা ভাবিব লাগিব, সেইটো আইডিয়াৰ লগত এইটো আইডিয়া মিলাই হেৰি কৰিব লাগিব। সেইবোৰ কিছুমান তেনেকেই নিব পাৰে, সেইটো এনেহে ভিতৰৰ পৰা হেৰি হৈ আহিছে নাই যদি কাৰণে ভিডিঅ'টো বৰবাদ হ'ব, ভালকে কৰা।
ঘামি থকাৰ পিছত বিচিলে ঘামটো ঠাণ্ডা লগাই দিয়ে। মই আকৌ মুখখন ভালকে বতাহ যাবো নাই বাহিৰত।